sama gue pek. Ya balik kurah. Muli. Namaskar bondhu kon moi dhormo gue hokon gue sokol muli YouTube channel onok jata di video la aji finally bia khon jikon bia apnok update pai asile. He bia khon aji reception ase. Godi ke eta ahi palu hi aru bitor le jao. Bitor dhumai pelai apnalok dekham dunia ko dora keneke lok koru dora kibana lu dibo lebo horua presenter holo. Aru tar bisot dunia ke gote bia ghor poribesh kon lok dekham. Aru aji eta bia ghor hek video hobo godi ke apnalok sampurna video tu ekdom hekoloke sabo bhal pabo boli asha korilu. Subscribe kau di bawah. Oh, balik mana? Balik mana? Mau tak?
হাই কোন মানে দুনিয়াকে বিয়াখন হইছে গুটি মানুহখিনি যেখিনি পাপুর লগৰ গুটিখিনি আহিছে তুমি আহিছা ভাল লাগিছে আমাৰ দুলিয়াজনৰ ইউটিউবাৰ হিচাপে তুমি আহিছা এইটো মানে খুব এটা গৌৰৱৰ বিষয় আৰু তুমি যে আহিছা আহি পিনি ইমান ধুনীয়াকৈ তুমি লৈছা আৰু এইটো খুব ভাল কথা আৰু ৰাইজে গোটেই বস্তুটো চাওঁ মানে বিয়াখন কেনেকৈ হয় আমাৰ অসমীয়া সমাজত বিয়াবিলাক কেনেকৈ ধৰণে হয় আমাৰ অসমীয়া সমাজৰ ৰীতি নীতি কেনেকুৱা হয় সেইবিলাক কেনেকুৱা হয় সেই বস্তুটো চাব লাগে সদায় আৰু ছেকেণ্ড কথা আমাৰ অসমীয়া অসমত ৰাজত্ব কৰাৰ যিটো মানে হেৰি আছে পৰম্পৰা যিটো আছে সেই পৰম্পৰাবিলাকে এই আমাৰ ইউটিউবাৰ হিচাপে দেখায় অসমীয়া সমাজৰ গোটেই ছিষ্টেমবিলাকো মানে দেখায় আৰু এইটো খুব ভাল কথা আৰু আপোনালোকে যিমান পাৰে আপোনাৰ ছাবস্ক্ৰাইব কৰিব লাইক কৰিব কমেণ্ট কৰিব ভাল ভাল কমেণ্ট কৰিব ভাল ভাল কমেণ্ট কৰিব খুব ধুনীয়া এটা হেৰি আছে চেনেল আছে এই চেনেলটো আপোনালোকে ধুনীয়াকৈ যাব আৰু সদায় নতুন নতুন আপডেট পাৰিব আপডেট ই দিয়ে থাকে পিছে বহুত দূৰলৈকে যায় বহুত দূৰলৈকে গৈ পিনি আপডেট দিয়ে বৌ আমাৰ প্ৰীতমদা বৌ হয় ধুনীয়াকৈ ভাত খাই আছে আৰু গোটেই বৌ ফেমিলি লগ পাই গ'লোঁ বৌ ফেমিলি লগ পালোঁ বৌ মাক লগ পালোঁ বৌ দেউতাক লগ পালোঁ এইফালে জেঠাইক লগ পালোঁ সকলোকে লগ পালোঁ আপুনি কৈ দিয়কচোন কোন হয় কোনে কি হয় মা জেঠাই দাদা ভাইটি এইফালে কোনো পৰা অঁ এইফালে ভণ্টি পাপা হয় আৰু এইফালে ভাইটি হয় ভাল লাগে আপোনাৰ ভিডিঅ'বোৰ সদায় চাওঁ মই দেই চবে বহি ধুনীয়াকৈ খাইছে একদম আপোনালোকে সকলোৱে কওক আজি কেনেকুৱা লাগিছে বঢ়িয়া লাগিছে দাদা বঢ়িয়া খানা তুমি লৈছা কি খাচী ব্ৰইলাৰ পোলাও তুমি মই একে চেম চেম তুমি একে চেম মটন আৰু অকল পোলাও লৈছো আৰু বঢ়িয়া তুমি আচ্ছা আপোনাৰ কেনেকুৱা লাগিলে খাই মজা মজা আল্টিমেট গোলাঘাটৰ পৰা আহিছে আৰু ইফালে একদম আছে মোৰ বন্ধু হয় প্ৰশান্ত ই কমলাবাৰী হয় ঢুলীয়াগানৰ হয় আৰু এইফালে এজন মোৰ বন্ধু আছে এই বন্ধুজন মোৰ ইয়াতে থাকে আমাৰ অসম গেছ কোম্পানীৰ কোৱাৰ্টাৰতে থাকে কলনী সৌৰভ চাউ মায়াবিনী ৰাতিৰ জোৰ পালো তোমাৰ ছবি ঘৰা দিৰা নোহনে আহি ইয়াৰ কোন তুমি যে মোৰ শুকান মনৰ নিয়ৰৰে নামি অহা ৰদৰে নৈ মোৰ দেহত বুজি পোৱা ধুমুহাৰ সতে বহুতো গড়ে নাচো এইফালে দৰা ককায়েক একদম মানে মেইন মানুহজন এজন প্ৰীতম বাকী আজি আজি ফাইনেল মানে কি আজি আপোনালোকে আপডেটবিলাক পাই আছে যে ছোৱালী আনিবলৈ গৈছোঁ জোৰণ পিন্ধাইছোঁ কিবা কিবি এইবিলাক চব চলি আছে পাৰ পিছতেতো হৈ আছে আজি ফাইনেলি ৰিচিপশ্যন বহুত মানুহ সমাগত হৈছে খোৱা বোৱা আয়োজন ধুনীয়াকৈ হৈছে খোৱা বোৱা আয়োজন ধুনীয়াকৈ হৈছে নে আপুনি জানিব আমি আৰু পাতি দিয়া মানুহ বহুত ধুনীয়াকৈ হৈছে ধুনীয়া হৈছে আল্টিমেট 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 ভাল লাগিলে এই কথাটো বহুত ধুনীয়া হৈছে ধন্যবাদ জনালোঁ খানা খোৱা মেলা আদিকে ধৰি বহুত বহুত বেছি ভাল হৈছে আৰু ই মেইন মানুহটো বহুত কষ্ট কৰিছে ই কষ্ট লাগে মোৰ ভাইটি হয় এনেকুৱা এটা ককায়েক সকলোকে লাগে অন্য এক যাত্ৰাক প্ৰমোট কৰক অন্য এক যাত্ৰা লাইক আৰু কমেণ্ট কৰক আৰু শ্বেয়াৰ কৰক অন্য এক যাত্ৰাক আমি ভাবোঁ যে আগুৱাই যাওঁ ক'ৰপৰা খানা খাইছে কেনেকুৱা হৈছে কওক অঁ মাহী মাহী এইফালে মাহী কি খাইছে আপুনি কি লৈছে আপুনিতো বহুত কিবা কিবি লৈছে
এটো কি এটো মটন বেঙেনা ফ্রাই মাটি মাছ রাজমা ভাত ভাইটা বহি যায় বলে ভাইটো বহুত দিন পিছত লগ পাইছো ভাল লাগিছে লগ পাই বলে কোয়া অবকারে নো কোয়া অবকারে যে চলি আছে আৰু চলে ন বাকি খানা খালা খানা খালো দে ইয়া আৰু কি ভাল একদম হেক মুহূর্ত যাব মুহূর্তত মু বন্ধু দুটা আইছে এবলে এটা বন্ধু আইছে আৰু থানু গগৈ আৰু এবলে বন্ধু দুটা আইছে বুঝু টিংখংৰ পৰা আইছে এবলে ককায়ে খানা খাই আছে একদম মানে হেক মুহূর্ত এটো ককায়ে মৰম ভাইটি বাপু বিয়া আহিলো দুজনৰ বাপু মৰম ভাই ইমান সুন্দৰ সুন্দৰ খানা মৰম ভাই ব্লগ বনাই ইমান ধুনীয়া ব্লগ বনাই সকলোৱে তেওঁক বিচাৰে ইয়াত ব্লগ বনাবলৈ আমি একদম নথৈ আনন্দিত খুব খুব সুন্দৰ এটা পৰিৱেশ আপুনি গান পৰিৱেশন কৰিলে আমি পৰিৱেশত আমি থাকোঁ সদায় আমি একেলগে ভাই ককে থাকোঁ আমাক ইমান ভাল লাগিছে কেতিয়াবা কবি উজু সুবিধা পালে আমি আৰু ধুনীয়াকৈ বিহু মাৰিম মাৰিম নিশ্চয় নিশ্চয় ধুনীয়া মাৰিম বিহু মাৰিম আগলৈ এবাৰ আহি আছোঁ আমি একেলগে হেক মুহূর্তত কইনার লগত মানে বউ লগত চ্যানেলটো লাইক কৰিব সাবস্ক্রাইব কৰিব কমেন্ট কৰিব দেই সবে আৰু যদি ভিডিওটো ভাল লাগে শেয়ার কৰিব।